আপোনাৰ আধাৰ কাৰ্ডখন বেংকলৈ নোযোৱাকৈ কেনেদৰে আপোনালোকে পাঞ্জাব নেশ্যনেল বেংকৰ একাউণ্টৰ লগত লিংক কৰিব পাৰিব সবিশেষ আজি ভিডিঅ'টোত মই আপোনালোকক জনাই দিম। আপোনালোকৰ নিজৰ মোবাইলৰ সহায়তে লিংক কৰিব পাৰিব, আপোনালোকে বেংকলৈ যাবলৈ নালাগে। সো কেনেদৰে আপোনালোকে লিংক কৰিব পাৰিব নিজৰ মোবাইলৰ সহায়ত সবিশেষ এই ভিডিঅ'টোত আপোনালোকে জানিব পাৰিব। সো ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু লগতে যদি আপোনালোকে আমাৰ চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে ওচৰৰ বেল আইকনটো অল কৰি ৰাখিবলৈ নেপাহৰিব। আপোনাৰ আধাৰ কাৰ্ডখন PNB একাউণ্টৰ লগত যদি লিংক কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকৰ PNB ওৱান এপ্লিকেশ্যনটো প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ল'ব আৰু এপ্লিকেশ্যনটো ডাউনলোড কৰি লোৱাৰ পিছত ইয়াত আপোনালোকৰ নিজৰ একাউণ্টটো ক্ৰিয়েট কৰি ল'ব। ইয়াত আপোনালোকে একাউণ্টটো ক্ৰিয়েট কৰিবলৈ আপোনালোকৰ লগত এখন ATM কাৰ্ড থাকিব লাগিব। ATM কাৰ্ডখনৰ জৰিয়তে আপোনালোকে PNB এপ্লিকেশ্যনটো এটা একাউণ্ট বনাই ল'ব পাৰিব আৰু এই একাউণ্টটোৰ জৰিয়তে আপোনালোকে নিজৰ ঘৰতে বহি নিজৰ একাউণ্টৰ লগত আপোনাৰ আধাৰ কাৰ্ডখন লিংক কৰি ল'বলৈ পাৰিব। প্ৰথমতে আপোনালোকে আপোনালোকৰ PNB এপ্লিকেশ্যনটো অ'পেন কৰি ল'ব। PNB এপ্লিকেশ্যনটো অ'পেন কৰাৰ পিছত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। ইয়াত আপোনালোকৰ 4-digit যিটো MPIN আছিলে এই MPIN ইয়াত বহাই দিব আপোনালোকে। MPIN বহোৱাৰ পিছত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব আপোনালোকৰ সন্মুখত। ইয়াত আপোনালোকৰ অ'কে অপশ্যন এটা আহি আছে, ইয়াত আপোনালোকে একো কৰিব নালাগে, ইয়াত জাষ্ট আপোনালোকে অ'কেত ক্লিক কৰি দিব। অ'কেত ক্লিক কৰাৰ পিছত ইয়াত তললৈ আপোনালোকে দেখা পাব ইয়াত এটা অপশ্যন দেখা পাই আছে ছাৰ্ভিচ বুলি। এই ছাৰ্ভিচ বুটামটোত আপোনালোকে ক্লিক কৰিব। ছাৰ্ভিচ বুটামটোত ক্লিক কৰাৰ লগে লগে ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। ইয়াত আপোনালোকে দেখা পাব আধাৰ বুলি এই অপশ্যনটো, এই আধাৰত আপোনালোকে ক্লিক কৰিব। আধাৰত ক্লিক কৰাৰ পিছত ইয়াত কেইটামান অপশ্যন দেখা পাব। ইয়াত আপোনালোকে দেখা পাব 3 নম্বৰ অপশ্যনটোত পান ৰেজিষ্ট্ৰেশ্যন, মানে আপোনালোকৰ পান কাৰ্ডখনো ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। তাৰ লগতে আপোনালোকৰ আধাৰ কাৰ্ডখনো ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব, লগতে আপোনালোকৰ ইমেইল আপডেট কৰিব পাৰিব। এই সকলোবোৰ ডিটেইলছ ইয়াত আপোনালোকে দেখা পাই আছে। ইয়াত আপোনালোকে মই ষ্টেপ বাই ষ্টেপ দেখাই দিম কেনেদৰে আপোনালোকৰ আধাৰ কাৰ্ডখন লিংক কৰিব পাৰিব আৰু লগতে আপোনালোকৰ পান কাৰ্ডখন বেংকৰ একাউণ্টৰ লগত কেনেদৰে আপোনালোকে লিংক কৰিব পাৰিব। চ' প্ৰথমতে মই আপোনালোকক পান কাৰ্ডখন ইয়াত দেখাই দি আছোঁ কেনেদৰে লিংক কৰি। ইয়াত আপোনালোকে দেখা পাইছে পান ৰেজিষ্ট্ৰেশ্যন, চ' ইয়াত আপোনালোকে পান ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিব। পান ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ লগে লগে ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। ওপৰত আপোনালোকৰ যিটো user ID হয় user ID দেখা পাই আছে। চ' মই user ID হাইড কৰি ৰাখিছোঁ কাৰণ আপোনালোকে জানে ইউটিউবৰ পলিচিবিলাক সেইবাবে মই হাইড কৰি ৰাখিছোঁ। তলত আপোনালোকে দেখা পাইছে পান বুলি, ইয়াত চ' আপোনালোকে পান কাৰ্ডৰ নাম্বাৰটো এণ্টাৰ কৰিব। ইয়াত পান কাৰ্ডৰ নাম্বাৰটো এণ্টাৰ কৰিব, মই পান কাৰ্ডৰ নাম্বাৰটো এণ্টাৰ কৰি লৈ আছোঁ। চ' ইয়াত আপোনালোকে নিজৰ পান কাৰ্ডৰ নাম্বাৰটো এণ্টাৰ কৰাৰ পিছত তলত দেখা পাব আপোনালোকে কণ্টিনিউ বুলি। চ' ইয়াত আপোনালোকে ক্লিক কৰিব কণ্টিনিউ। কণ্টিনিউত ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকে দেখা পাই আছে ছাকচেছ, পান ৰেজিষ্ট্ৰেশ্যন ৰিকুৱেষ্ট ছাবমিট ছাকচেছফুলি। চ' ইয়াত আপোনালোকে হোম বটমত ক্লিক কৰিব। আপোনালোকে 24 ঘণ্টাৰ ভিতৰত চেক কৰিলে দেখা পাব আপোনালোকৰ পান কাৰ্ডখন লিংক হৈ গৈছে আপোনালোকৰ পাঞ্জাব নেশ্যনেল বেংকৰ লগত। চ' ইয়াত আপোনালোকে হোম বটমত ক্লিক কৰিব। হোম বটমত ক্লিক কৰি পেলাই আকৌ আপোনালোকে ছাৰ্ভিচত যাব। ছাৰ্ভিচত গৈ পেলাই আপোনালোকে আধাৰত গৈ পেলাই আপোনালোকে আধাৰ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব। এতিয়া আমি আধাৰ কাৰ্ড ৰেজিষ্ট্ৰেশ্যন কৰাটো দেখুৱাই দিম। চ' আপোনালোকে আধাৰ কাৰ্ড ৰেজিষ্ট্ৰেশ্যন কৰাটো ইয়াত দেখা পাব। আগতে আমি দেখা পাইছিলোঁ ইউজাৰনেম, ইয়াত চ' আপোনালোকে দেখা পাইছে একাউণ্ট নম্বৰ। চ' ইয়াত আপোনালোকে একাউণ্ট নম্বৰত ক্লিক কৰিব। একাউণ্ট নম্বৰত ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকৰ একাউণ্ট নম্বৰটো দেখাই দিব। চ' একাউণ্ট নম্বৰটোত এণ্টাৰ কৰিব। এণ্টাৰ কৰাৰ পিছত ইয়াত আপোনালোকৰ 12-digit যিটো আপোনালোকৰ আধাৰ নম্বৰ, এই আধাৰ নম্বৰটো ইয়াত এণ্টাৰ কৰিব লাগিব। চ' মই আধাৰ নম্বৰটো এণ্টাৰ কৰি পেলাই আপোনালোকক দেখাই দি আছোঁ। চ' ইয়াত আপোনালোকৰ আধাৰ কাৰ্ডৰ নাম্বাৰটো এণ্টাৰ কৰাৰ পিছত তলত দেখা পাব ছাবমিট বুটম, ইয়াত আপোনালোকে দেখা পাইছে ছাবমিট বুটম। এই চ' ইয়াত আপোনালোকে ছাবমিটত ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকৰ টি পিনটো ক্লিক কৰিব দিছে। ইয়াত চ' আপোনালোকৰ যিটো টি পিন আছিলে এই টি পিনটো ইয়াত আপোনালোকে এণ্টাৰ কৰি দিব। মই টি পিনটো এণ্টাৰ কৰি পেলাই আপোনালোকক দেখাই দি আছোঁ। টি পিনটো এণ্টাৰ কৰাৰ পিছত ঠিক কেনেকুৱা ধৰণৰ এটা মেছেজ আহিব আপোনালোকৰ সন্মুখত। আপোনালোকৰ যিটো মোবাইল নাম্বাৰ হয় ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ, এই ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰত এটা OTP আহিব আৰু OTPটো ইয়াত আপোনালোকে ফিল কৰিব লাগিব। আপোনাৰ OTPটো 6-digit হয়, ইয়াত আপোনালোকে দেখা পাইছে OTPটো আহি গ'ল। আপোনাৰ মোবাইলতো এটা বেলেগ OTP আহিব। চ' আপোনালোকৰ মোবাইলত যিটো OTP আহিব সেই OTPটো ইয়াত আপোনালোকে ছাবমিট কৰি পেলাই তলত দেখা পাব কনফাৰ্ম বটম, এই কনফাৰ্ম বটমত আপোনালোকে ক্লিক কৰি দিব। কনফাৰ্ম বুটামত ক্লিক কৰাৰ লগে লগে ঠিক ইয়াত আপোনালোকে দেখা পায়। চ' ইয়াত দেখা পাই আছে আপোনালোকে আধাৰ নাম্বাৰ ইমান ইজ অলৰেডি ৰেজিষ্টাৰ্ড উইথ দ্য বিলো মেনশ্যন একাউণ্ট, মানে মোৰ যিটো আধাৰ কাৰ্ড হয় এই আধাৰ কাৰ্ডটো মোৰ এই একাউণ্টৰ লগত লিংক হৈ আছে। চ' আপোনালোকৰ যদি একাউণ্টৰ লগত লিংক হৈ নাথাকে তেতিয়াহ'লে ইয়াত আপোনালোকে দেখা পাব যে আপোনালোকৰ একাউণ্টত লগত আপোনালোকৰ আধাৰ কাৰ্ডখন সম্পূৰ্ণৰূপে লিংক হৈ গৈছে। চ' আজি ভিডিঅ'টোত ইমানেই আছিলে। যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানেই, ধন্যবাদ।